স্বাগতম জানাইছো মোর ইউটিউব চ্যানেললে আজি আকো নতুন এটা ভিডিও লৈ আহিছো আৰু আজি সকলোকে মই কাটি বিহু শুভেচ্ছা জানাইছো আজি কাটি বিহু তাৰমানে এইটো ভিডিওটো সকে আপোনালোকে কাইলে পাব এনেকুৱা ভাগৰ কালি ৰাতি আহি পেলাই না জানে আৰু আপোনালোকে ইমান টু ডিস্টেন্স টু ডিব্ৰুগড় গুৱাহাটী ডিব্ৰুগড় কিমান মানে ডিস্টেন্স সেইটো গমে পায় আহি থকা সকলে ভাগৰ লাগিলে তাৰপিছত এতিয়া মানে আহি ঘৰৰ অৱস্থা যি ফুল টুল পানী দি চব কাম ধাম কৰি মানে একদম আৰু কাপোৰ ধুই ধুই তত পোৱা নাই গোটেইসোপা কাপোৰ কৰিবলৈ যোৱা আৰু কাপোৰটো এগালমান থাকেই তো সেই কাপোৰ গোটেইসোপা ধুলোঁ তাৰপিছত সেইটো পোৱালিটো আমাৰ টিভি চাই আছে পুৰা ব্যস্ত আহিবি না হ'ব নাহ নেকি তাৰপিছতে আজি এতিয়া আৰু এতিয়া ভাত বনাই আছোঁ কাৰণেও আহিব নহয় কৌশিক আহিব ভাত খাবলৈ কাৰণে আহিব আমাৰ বাইদেউ খাই আছো তাইৰটো ট্ৰেজেডি গম পাইছে আপোনালোকে প্ৰডাক্টটো তো সেই দাঁতটোৰেই তাই লৰি থকা দাঁতটোৰেই তাই দি আছে পুৰা পুৰা খাইছ ন পুৰা খাই আছে দাঁত লৰি অৱস্থা নাই তাইৰ কিন্তু তাই নেৰে কথা বাকী বিহুৰ কি কৰোঁ দেখাম এতিয়া মই প্ৰসাদ চোফাতো অকণমান কাম কৰিব লাগিব সেইখিনি প্ৰসাদ চোফাত কিবা কামখিনি কৰিলোঁ কৰি পেলাই বাকী বহুত মানে ভাগৰ লাগি গৈছেগৈ আৰু ৰাতিপুৱাৰ পৰা একেবাৰে কাম কৰি কৰি মোৰ মূৰ চুৰ ঘূৰাই গৈছেগৈ ভাত বনাইছোঁ ভাতটো তেনেকৈ চিম্পলেই কাৰণ এতিয়াতো প্ৰসাদ দিম কাৰণে মাছ মাংস একো কৰিব পৰা নাই মাছ আনি থোৱা আছে নকৰোঁ তাৰমানে মাছৰ একো কাম তো প্ৰসাদৰ কাৰণেহে তেনেকৈ দালি ভাতেই বনাইছোঁ দেখাবলগীয়া একো নাই মই যদি স্পেচিয়েল কিবা বনাওঁ এইকেইদিনৰ ভিতৰত মই দেখামেই বাইদেউক ভাত খুৱাই দিব লাগে বাইদেউক মাকে ভাত খুৱাই দিব লাগে এয়া ভাত খুৱাই দিছোঁ কি কি খাইছে মাছ খাইছে দালি ভাত লগত কাচোন দি এইটো কেনেকুৱা কম্বিনেশ্যন দাঁতটো সৰি যে ক এই দাঁতটো সৰিলে তাই সেইকাৰণে এতিয়া ভাতকেইটা খাইছে আৰু আমি খাম এয়া বেঙেনা মই দেখাইছিলোঁ যে তুমি বেঙেনা ফটা আলু আৰু ঢেকীয়া ভাজি দালি মই লৈছোঁ আৰু এয়া আচাৰ তোৰ আচাৰৰ গুটিটো কি কৰিলি গুটিটো দেখাই ঐটো গুটি আচাৰ গুটি প্ৰসাদৰ যা যোগাৰ কৰিছোঁ প্ৰসাদ দিম এতিয়া প্ৰসাদৰ কাম কৰি উঠিলোঁ প্ৰসাদ খালোঁ নিজে তেনেকৈ বৰ বিশেষ প্ৰসাদৰ একো কৰা নাই মা প্ৰসাদ দিলোঁ আৰু পায়স অকণমান বনালোঁ তেনেকৈ কৰিলোঁ বিশেষ কৰিবলৈ তাৰমানে যি গৰম পৰিছে নহয় একো মনে নাযায় তাৰপিছতে সেইখিনি কৰি পেলাই এতিয়া চাহ খাওঁ খাই পেলাই যাম আমি কৌশিকৰ ঘৰলৈ তাৰপিছত তাত গৈ প্ৰসাদ দিম তাৰপিছতে আৰু চাওঁচোন আৰু ওচৰতে কাৰোবাক দিওঁ নেকি সেয়া চাওঁ কাতি বিহুৰ সকলোকে শুভেচ্ছা জনাইছোঁ দেই মই পিন্ধি আছোঁ চাদৰ মেখেলা আৰু এয়া আজি মিউজিকটো বহুত গৰম নোৱাৰিছোঁ আৰু পিন্ধি থাকিবলৈ মই অথনি চাকি বন্তি দিওঁতে কৰিলোঁ আৰু পিন্ধিলোঁ ইমানখিনিয়ে পাৰিছোঁ আৰু এয়া দেই এয়া মই দেখাই দিছোঁ দেই ভালকৈ চাদৰখনো আৰু মেখেলাখনো কাপোৰ মই এতিয়া পিন্ধি ফুৰিছোঁ এইটো এই কাপোৰটো চাগে আজি পৰা 40 বছৰ নহ'লে 50 বছৰমান আগৰ আমি আজি মানে বিহু বুলি অকণমান ওলাই গ'লোঁ
ওচৰে আমাৰ ঘৰৰ ওচৰৰে মানুহ, তাৰপিছত আমি যোৱাৰ কাৰণে আমাক ঘূৰি পিনি ভাত খোৱালে তাতে, বিহু ভাত খাবলৈ একদম পূৰা, আৰু খাই বৈ আহিলোঁ আৰু। আৰু লগত আমাৰ এওঁ একদম মানে আৰু বিহুৰ একদম পূৰা গামোচা আমোচা লৈ কাতি বিহুৰ শুভেচ্ছা জনালোঁ। অহা বছৰ যেন ভাল হওক আৰু ভাল হওক। কাতি বিহুত এবাৰ প্ৰথম পাইছোঁ মানে ফেন চলাই আছে, কুঁৱলি নাই, কিন্তু এইটো সময়ত কুঁৱলি পৰিব সেইবিলাক এতিয়া নাই, কিন্তু অহা বছৰ যাতে এইবিলাক নহওক তাকে কামনা কৰিছোঁ, সকলোলে শুভেচ্ছা থাকে কাতি বিহুৰ। শুভেচ্ছা আকৌ এবাৰ জনাইছোঁ আৰু মই এইটো ভিডিঅ' আজিৰ কাৰণে ইমানখিনিতে শেষ কৰিছোঁ। আজি মোৰ একদম ছুটি ভিডিঅ' মোৰ, আজি মই একদম সৰুকৈ বনাইছোঁ, বহুতখিনি কাম দেখাবলগীয়া থাকি গ'ল, তাৰমানে নোৱাৰিলোঁ আৰু, দৌৰা দৌৰি দিনটো বহুত ভাগৰ লাগিলে। তো ভিডিঅ'টো আজি এইখিনিতে শেষ কৰি দিছোঁ, যদি কিবা কাৰণত ভিডিঅ'টো চাই ভাল লাগিলে তেতিয়াহ'লে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, আৰু যিসকলে নতুনকৈ চাই আছে তেওঁলোকে ছাবস্ক্ৰাইব কৰিব, লগতে বেল বাটনটো দবাই দিব, সেইটো নপাহৰিব, তেতিয়া মোৰ নতুন ভিডিঅ'ৰ নটিফিকেশ্যনখিনি পাই থাকিব আপোনালোকে। আৰু আজিলৈ আহিছোঁ, ধন্যবাদ, শুভৰাত্ৰি।